হায়াৰ ছেকেণ্ডেৰীৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱা ঘটনা নহয়। যোৱাকালি পৰ্বতজোৰাৰ এখন পৰ্বতজোৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সোনেকা খাতুন নামৰ এগৰাকী ছাত্ৰীয়ে অসৎ উপায় অৱলম্বন কৰিছিল আৰু তাই পৰীক্ষা প্ৰায় এক ঘণ্টাৰ পাছত পৰীক্ষা আৰম্ভৰ এক ঘণ্টাৰ পাছত বাথৰুমত গৈ তেখেতে লুকুৱাই লগত এটা মোবাইল ফোন লৈ গৈছিল। সেইটোৰ দ্বাৰা তেওঁ তেখেতৰ পতিৰ লগত হাজবেণ্ডৰ লগত যোগাযোগ স্থাপন কৰে আৰু উত্তৰ বিচাৰিছিল। পুলিচে লগে লগে কথাটো গম পায়, দুয়োকে কৰায়ত্ত কৰে, অৰ্থাৎ পতি পত্নী দুয়োগৰাকীক সোনেকা খাতুন আৰু সোনেকা খাতুনৰ হাজবেণ্ডকো গ্ৰেপ্তাৰ কৰে। কিন্তু এই ঘটনাটোত প্ৰিন্সিপালজনে যিধৰণে তৎপৰতাৰে ব্যৱস্থা ল'ব লাগিছিল বা তেখেতে জিলা প্ৰশাসনক অৱগত কৰিব লাগিছিল আৰু ইয়াত হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলক অৱগত কৰিব লাগিছিল, এই কামখিনি তেখেতে নিয়মিতভাৱে নকৰাৰ কাৰণে ইন্সপেক্টৰ অৱ স্কুলে তেখেতক নিলম্বন কৰিছে আৰু গোটেই বিষয়বস্তুখিনি আমাৰ সম্পূৰ্ণ নিৰীক্ষণত আছে। গতিকে ইয়াক লৈ চিন্তা কৰিবলগীয়া নহয়। মই পুনৰবাৰ কৈছোঁ, পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰাৰ ঘটনা এটাহে ঘটিছে, প্ৰশ্নকাকত লিক হৈ ভাইৰেল হোৱা এনেকুৱা ঘটনা ঘটা নাই। প্ৰশ্নকাকত যোৱাবাৰ যেনেধৰণে লিক হৈছিলে, প্ৰশ্নকাকত থানাত লিক হৈছিলে। গতিকে থানাত যাতে সুৰক্ষিতভাৱে প্ৰশ্নকাকতসমূহ থাকে, থানাৰ পৰা বিদ্যালয়লৈ প্ৰশ্নকাকতসমূহ যাতে সুৰক্ষিতভাৱে সৰবৰাহ কৰা হয় আৰু বিদ্যালয়ত গৈ বিদ্যালয়ত প্ৰশ্নকাকতৰ টোপোলা কোনো খুলিব নোৱাৰে, যিটো পৰীক্ষা হল হলত যোৱাৰ পাছতহে তাত প্ৰশ্নকাকত খুলিব পাৰিব আৰু তাত প্ৰশ্নকাকত খোলাৰ সময়ত দুগৰাকী ছাত্ৰ ছাত্ৰীৰো চহী তেওঁলোকে সংগ্ৰহ কৰিব লাগে। এটা ভাল ব্যৱস্থা গ্ৰহণ কৰা হৈছে, মই ভাবোঁ বাকী পৰীক্ষাসমূহ সুকলমে অনুষ্ঠিত হ'ব। হায়াৰ ছেকেণ্ডেৰীৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱা ঘটনা নহয়। যোৱাকালি পৰ্বতজোৰাৰ এখন পৰ্বতজোৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সোনেকা খাতুন নামৰ এগৰাকী ছাত্ৰীয়ে অসৎ উপায় অৱলম্বন কৰিছিল আৰু তাই পৰীক্ষা প্ৰায় এক ঘণ্টাৰ পাছত পৰীক্ষা আৰম্ভৰ এক ঘণ্টাৰ পাছত বাথৰুমত গৈ তেখেতে লুকুৱাই লগত এটা মোবাইল ফোন লৈ গৈছিল। সেইটোৰ দ্বাৰা তেওঁ তেখেতৰ পতিৰ লগত হাজবেণ্ডৰ লগত যোগাযোগ স্থাপন কৰে আৰু উত্তৰ বিচাৰিছিল। পুলিচে লগে লগে কথাটো গম পায়, দুয়োকে কৰায়ত্ত কৰে, অৰ্থাৎ পতি পত্নী দুয়োগৰাকীক সোনেকা খাতুন আৰু সোনেকা খাতুনৰ হাজবেণ্ডকো গ্ৰেপ্তাৰ কৰে। কিন্তু এই ঘটনাটোত প্ৰিন্সিপালজনে যিধৰণে তৎপৰতাৰে ব্যৱস্থা ল'ব লাগিছিল বা তেখেতে জিলা প্ৰশাসনক অৱগত কৰিব লাগিছিল আৰু ইয়াত হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলক অৱগত কৰিব লাগিছিল, এই কামখিনি তেখেতে নিয়মিতভাৱে নকৰাৰ কাৰণে ইন্সপেক্টৰ অৱ স্কুলে তেখেতক নিলম্বন কৰিছে আৰু গোটেই বিষয়বস্তুখিনি আমাৰ সম্পূৰ্ণ নিৰীক্ষণত আছে। গতিকে ইয়াক লৈ চিন্তা কৰিবলগীয়া নহয়। মই পুনৰবাৰ কৈছোঁ, পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰাৰ ঘটনা এটাহে ঘটিছে, প্ৰশ্নকাকত লিক হৈ ভাইৰেল হোৱা এনেকুৱা ঘটনা ঘটা নাই। প্ৰশ্নকাকত যোৱাবাৰ যেনেধৰণে লিক হৈছিলে, প্ৰশ্নকাকত থানাত লিক হৈছিলে। গতিকে থানাত যাতে সুৰক্ষিতভাৱে প্ৰশ্নকাকতসমূহ থাকে, থানাৰ পৰা বিদ্যালয়লৈ প্ৰশ্নকাকতসমূহ যাতে সুৰক্ষিতভাৱে সৰবৰাহ কৰা হয় আৰু বিদ্যালয়ত গৈ বিদ্যালয়ত প্ৰশ্নকাকতৰ টোপোলা কোনো খুলিব নোৱাৰে, যিটো পৰীক্ষা হল হলত যোৱাৰ পাছতহে তাত প্ৰশ্নকাকত খুলিব পাৰিব আৰু তাত প্ৰশ্নকাকত খোলাৰ সময়ত দুগৰাকী ছাত্ৰ ছাত্ৰীৰো চহী তেওঁলোকে সংগ্ৰহ কৰিব লাগে। এটা ভাল ব্যৱস্থা গ্ৰহণ কৰা হৈছে, মই ভাবোঁ বাকী পৰীক্ষাসমূহ সুকলমে অনুষ্ঠিত হ'ব।